গোলাঘাট উত্তৰ শিক্ষা খণ্ডৰ অন্তৰ্গত দেৰগাঁও দক্ষিণ ডলি জলীয়া গাঁওখনৰ 1945 চনতে স্থাপিত হোৱা এক নং হাঁচুৱা প্ৰাথমিক বিদ্যালয়ৰ চৌহদত সৃষ্টি হয় এক উত্তেজনাময় পৰিস্থিতি। বৰ্তমান সময়ত এই বিদ্যালয়খনত প্ৰায় 35 গৰাকী ছাত্ৰ ছাত্ৰী আৰু 3 গৰাকী শিক্ষয়িত্ৰীয়ে সুন্দৰকৈ চলাই আছে। কিন্তু চৰকাৰী নিয়ম মতে ওচৰা ওচৰিকৈ থকা এখন বিদ্যালয় একত্ৰীকৰণ কৰাৰ ব্যৱস্থাৰ বাবেই এই বিদ্যালয়খন সমীপৰ আন এখন বিদ্যালয়ৰ লগত সংলগ্ন কৰা নিৰ্দেশনা আহিছে। নিয়ম মতে কম সংখ্যক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খন ছাত্ৰ ছাত্ৰী অধিক থকা বিদ্যালয়খনৰ সৈতে সংলগ্ন কৰা হয়। কিন্তু এইখন বিদ্যালয়ত এতিয়া 35 গৰাকী ছাত্ৰ ছাত্ৰী আছে। আন্তঃগাঁথনিও বহু উন্নত চৰকাৰৰ এই একত্ৰীকৰণৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হৈ পৰিল স্থানীয় ৰাইজ। এখন ৰাজহুৱা প্ৰতিবাদী সভা অনুষ্ঠিত কৰি ৰাইজে গাঁওখনৰ মাজেদি প্ৰতিবাদী সমদল বাহিৰ কৰি চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। হাঁচুৱা গাঁৱলৈ স্থানান্তৰ কৰিব বিচাৰিছে। প্ৰায় 2 কিলোমিটাৰমান দূৰত্ব হ'ব। গতিকে আমি এখন কেতিয়াও স্থানান্তৰ কৰিব নোৱাৰোঁ, কাৰণ আমাৰ ইয়াত কণ কণ ল'ৰা ছোৱালী আছে, গাড়ী মটৰ আছে, ৰাস্তাত ভিৰ হয়। গতিকে ল'ৰা ছোৱালীবোৰ কেনেকৈ যাব ইমান দূৰলৈ, সেইটো আমি কেতিয়াও হ'বলৈ নিদিওঁ। আৰু এটা কাৰণ কি হৈছে, এখন স্বাধীনতা আগৰ স্কুল, 1945 চনত স্থাপিত হৈছিলে। গতিকে এই স্কুলৰ পৰাই কিমান মানে ইঞ্জিনিয়াৰ, ডক্টৰ, হাঁ, সকলোখিনি ওলাই গৈছে। গতিকে আমি কোনো কাৰণতে এই স্কুলখন শিপাৰৰ 2 নং হাঁচোৱাৰ লগত স্থানান্তৰ কৰিবলৈ, একত্ৰীকৰণ কৰিবলৈ আমি দিব নোৱাৰোঁ। দেৰগাঁও যিটো শিক্ষাখণ্ড আছে তাত আমি দৰখাস্ত দিয়া হ'ল, আৰু ইয়াৰ পিছত হয়তো আমি গোলাঘাট গৈ DC অফিচতো আমি লাগিলে দৰখাস্ত দিম। যদি মানি নলয় আমি ইয়াতকৈও প্ৰতিবাদ সাব্যস্ত ৰাখিম, আৰু এই প্ৰতিবাদ যেতিয়ালৈকে আমাৰ দাবী মানি নলয় তেতিয়ালৈকে অবিৰতভাৱে চলি থাকিব। ছাত্ৰী শিক্ষক আছে 3 গৰাকী, ছাত্ৰ শিক্ষক 3 গৰাকী আছে, ছাত্ৰ ছাত্ৰী 35 গৰাকী আছে। পূব মিছামৰা গাঁও পঞ্চায়তৰ এলেকা আৰু সেইটো যিখন স্কুললৈ এতিয়া আপোনাৰ আমাৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীক নিবলৈ ধৰিছে, এইটো ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়ত এলেকা, আৰু সেইটো কিবা কাৰণত বানপীড়িত অঞ্চল হ'ব পাৰে কিবা বাৰিষা হ'লে। আৰু আমাৰ ইয়াত কোনো কাৰণত পানীৰ এতিয়ালৈকে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হোৱা নাই, আৰু যদি কিবা কাৰণত আমাৰ ল'ৰা ছোৱালীখিনি সিপাৰলৈ পঠিয়াবলগীয়া হয়, কিবা কাৰণত আকৌ বানপানীৰ সমস্যা সমাধান হ'ব পাৰে। আৰু গেলাবিল নদীৰ ওপৰত এখন দলং আছে। ৰাইজৰ স্পষ্ট মন্তব্য, সকলোৰে আৱেগ জড়িত হৈ থকা এই 1 নং হাঁচুৱা গাঁও প্ৰাথমিক বিদ্যালয়খন কোনো কাৰণতে হস্তান্তৰিত কৰিবলৈ দিয়া নহ'ব বুলি উত্তেজিত ৰাইজে প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে জানিবলৈ দিয়ে। এইখন স্কুল নদী সিপাৰলৈ যাবলৈ নিদিওঁ। নদী সিপাৰলৈ আমাৰ ইয়াৰ পৰা প্ৰায় 2 কিলোমিটাৰ দূৰত্ব হয়, আৰু পঞ্চায়তো বেলেগ, আমাৰ এখন হৈছে পূব মিছামৰা গাঁও পঞ্চায়তত স্থাপিত, সেইখন স্কুল হৈছে মধ্য ব্ৰহ্মপুত্ৰ গাঁও পঞ্চায়তত স্থাপিত। আৰু ল'ৰা ছোৱালীখিনি তালৈ যোৱাৰ লগে লগে আমাৰ ইয়াত 3টা টাৰ্ণিং আছে স্কুললৈ সোমোৱালৈকে ধৰি, আমাৰ অকণখন ল'ৰা ছোৱালী আমি সিমান দূৰণিলৈ পঠিয়াই লৈ আমাৰ শিক্ষা অকণমান অসুবিধা হ'ব পাৰে। আৰু বিশেষকৈ আমাৰ ইয়াৰ পৰা যিখিনি যেনেকৈ যিখিনি শিক্ষা হৈ আছে আমাৰ এখন স্কুলত, আমি হয়তো আমি ভগৱানে সেইখিনি শিক্ষা আমি তাত নাপাবও পাৰোঁ। আৰু গতিকে আমি কোনো কাৰণতে আমি ল'ৰা ছোৱালীক ইয়াৰ পৰা আমাৰ পুৰণিকলীয়া সম্পদ, আৰু আমাৰ এই গাঁৱত বৃদ্ধি বাঢ়িছে। আগত যদি আছিলে 100 ঘৰ, এতিয়া হৈ গ'ল 150 ঘৰ। 150 ঘৰত কণ কণ পোনা পোৱালি ঢেৰ উঠিছে, কিন্তু সেই পোনা পোৱালিখিনি আৰু শিক্ষা লাভ কৰিব লাগিব। এই আমাৰ পিতৃ পিতামহৰ পুৰণি সম্পদ, আমি হেৰুৱাব নিবিচাৰোঁ, আমাক লাগিবই। ইয়াৰ কাৰণত যদি আমি প্ৰতিবাদ কৰিব লাগে, প্ৰতিবাদ কৰিম, ব্যৱস্থালৈ আগবাঢ়িব লাগে, ব্যৱস্থালৈ আগবাঢ়িম, কিন্তু আমি এই সম্পদ হেৰুৱাব নিবিচাৰোঁ। আৰু সেইকাৰণে আমাক সিদ্ধান্ত লাগে, আমি এই বস্তু আমাক লাগিবই, আমি তাৰ কাৰণে আমি প্ৰতিবাদ কৰিম। ৰঙামাটিৰ পৰা দিব্যজ্যোতি কাকতিৰ ৰিপৰ্ট, DB News।